আৰু লাষ্ট ভিডিঅ' এটা চাই হয়তো আপোনালোকে শ্বেয়াৰ মাৰ্কেটৰ কথা, মিউচুৱেল ফাণ্ডৰ কথা, ফাণ্ডামেণ্টেল এনালাইচিছ, টেকনিকেল এনালাইচিছ কিছু হয়তো বুজি পাবলৈ সক্ষম হৈছে। যিকোনো নিচিনা ষ্টকত ইনভেষ্ট কৰাৰ আগতে ফাণ্ডামেণ্টেল এনালাইচিছ অতিকৈয়ে প্ৰয়োজনীয়। লাষ্ট যোনটো ফাণ্ডামেণ্টেল এনালাইচিছৰ ভিডিঅ' দিছিলোঁ তাত হয়তো প্ৰফিট লছ ষ্টেটমেণ্ট কি হয়, ROCE কি হয়, PE ৰেচিঅ' কি হয়, ইণ্টেনচিভ ভেলু কি হয়, এই বিষয়ে হয়তো আপোনালোকে বুজি পাইছে। এই সকলোবোৰ বস্তু ক'ত চাব পাৰি, তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব, যা নেকি ইনভেষ্টিং কেনেকৈ কৰে জানিবলৈ ইণ্টাৰেষ্ট আছে। তো গুগলত গৈ চাৰ্চ কৰিব টিকাটেপ। টিকাটেপত গৈ যিকোনো নিচিনা ষ্টকৰ আপোনালোকে ফাণ্ডামেণ্টেল এনালাইচিছ কৰিব পাৰে। এটা আছে টিকাটেপ আৰু এটা আছে scanner.in। সেইটো মই দেখাম এতিয়া। scanner.in, স্কেনাৰ শ্বেয়াৰ মাৰ্কেট বুলি চাৰ্চ কৰিব, আহি যাব। ঠিক আছে, ইয়াতে যদি মই যিকোনো নিচিনা ষ্টক এটা চিলেক্ট কৰোঁ, সেই ষ্টকটো গোটেই কি ভাল বেয়া গুণ গোটেই মই গম পাম। বাৰু এতিয়া টাইটান চিলেক্ট কৰিছোঁ। ঠিক আছে, টাইটান কোম্পানী। টাইটান মানে কি? ঘড়ী বনোৱা কোম্পানী টাইটান, যাক নেকি ফাষ্টেগ বা টাইটানৰ ঘড়ী, সোনাটা আৰু নহ'লে জুৱেলাৰী। ভাৰতত টপ যদি জুৱেলাৰী কিবা ব্ৰেণ্ড আছে তেনেহ'লে টাইটানিক্স। অ'কে, মাৰ্কেট কেপ চাওক 2,76,000 কৰোৰ। কাৰেণ্ট প্ৰাইচ কিমান, হাই আৰু ল' কিমান, চব গম পাইছে। ষ্টক PE মানে ষ্টকটো PE ৰেচিঅ' ভেলুৱেশ্যন কিমান। বুক ভেলু মানে কি? শ্বেয়াৰৰ এগেইনষ্টত কিমান টেঞ্জেবল এছেট আছে। টেঞ্জেবল এছেট মানে কি? লাইক কম্পিউটাৰ্ছ, বিল্ডিং, প্ৰপাৰ্টি, মানে এই কোম্পানীটোৰ সম্পত্তি আৰু এটা শ্বেয়াৰৰ বাবদ কিমান টেঞ্জেবল এছেট আছে। অ'কে, তাক কয় বুক ভেলু। তাৰপিছত আহিলে ডিভিডেণ্ড ইল্ড। এই কোম্পানীটোৰ ডিভিডেণ্ড ইল্ড কম, মানে ডিভিডেণ্ড কমকৈ দিব, 0.32%। ঠিক আছে। ROCE 25%, বহুত ধুনীয়া। মানে এইটোৱে যদি 50 টকা লোন লৈছে, 50 টকা মাৰ্কেটৰ পৰা উঠাইছে, 100 টকাৰ ভিতৰত মানে 25% ইয়েৰলি লৈ আনিবলৈ সক্ষম হৈছে। আৰু মই কি কৈছিলোঁ, 20%ৰ ওপৰত যদি ROCE ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়ড হয় তেনেহ'লে ভাল। ROE মানে কি? ৰিটাৰ্ণ অন ইকুইটি। মানে মই কি বুলি কৈছিলোঁ, ফাইনেল প্ৰফিট। কোম্পানীটোৱে যিমান প্ৰফিট কৰিছে সেই প্ৰফিটক যদি শ্বেয়াৰ হোল্ডাৰ্ছৰ ইকুইটি মানে প্ৰত্যেকটো শ্বেয়াৰে যদি মই হৰণ কৰি দিওঁ, তাক নেকি তাত মই ROE পাম। ঠিক আছে, মানে কোম্পানীটোৱে যিমান প্ৰফিট জেনেৰেট কৰিছে তাক যদি মই শ্বেয়াৰ হোল্ডাৰ্ছৰ ইকুইটিয়ে হৰণ কৰোঁ তেনেহ'লে মই ROE পাম। আৰু ROE যদি 15 বা 20%ৰ ওপৰত থাকে তেনেহ'লে ভাল। অ'কে, ফেচ ভেলু হৈছে কোম্পানীটোৰ মানে নমিনেল ভেলু, মানে IPO ইনিচিয়েল পাব্লিক অফাৰিং। মানে কোম্পানী এটা যেতিয়া শ্বেয়াৰ মাৰ্কেটত লিষ্টিং কৰে IPO জৰিয়তে, তো মানে IPO সময়ত এই কোম্পানীটোৰ নমিনেল ভেলু আছিলে 1 টকা বা ফেচ ভেলু বুলি কোৱা হয়। ষ্টকটোত যিমান ইকুইটি শ্বেয়াৰ কেপিটেল আছে তাক যদি আমি ডিভাইড কৰি দিওঁ টোটেল নাম্বাৰ অফ আউটষ্টেণ্ডিং শ্বেয়াৰে, তেতিয়া আমি ফেচ ভেলু পাম। ফেচ ভেলু হৈছে কোম্পানীয়ে যেতিয়া ডিভিডেণ্ড দিয়ে, ষ্টক স্প্লিট কৰে, তেতিয়া সেই ফেচ ভেলু ওপৰত কৰা হয়। তো ফেচ ভেলু সেইটোৱে ইম্পৰ্টেঞ্চ। আৰু এই কোম্পানীটোৰ 89% ৰেভিনিউ স্কেম ফ্ৰম জুৱেলাৰী বিজনেছ। অ'কে, তাকে তাৰপিছত প্ৰ'ছ কন এইবোৰ চাব পাৰে, ভাল গুণ বেয়া গুণ। আৰু টাইটানৰ লগত কম্পিটিটৰ কি আছে? কল্যাণ জুৱেলাৰ্ছ, ৰাজেশ এক্সপৰ্ট, বৈভৱ গ্লোবেল, এইবোৰ বহুত আছে। কিন্তু এইটো ইণ্ডাষ্ট্ৰীত নাম্বাৰ 1 কোন? টাইটান। 2,76,279 কৰোৰ মাৰ্কেট কেপ। আৰু ছেকেণ্ড কোম্পানীটোৰ মাৰ্কেট কেপ হৈছে 26,000 কৰোৰ। অ'কে, ৰিকমেণ্ডেশ্যন নহয়, জাষ্ট ফৰ এডুকেশ্যনেল পাৰপ'জ। তাৰপিছত আহিলে চেলছ। কিমান কৰিছে ছেপ্টেম্বৰ? কনচিষ্টেঞ্চি বাঢ়ি গৈ আছেনে? গৈ আছে। এক্সপেঞ্চেছ কিমান হৈছে? অপাৰেটিং প্ৰফিট কিমান কৰিছে? মানে OPM কোনোবা বছৰত 10%, 13%, 14%, আৰু 10%ৰ ওপৰত যদি অপাৰেটিং প্ৰফিট মাৰ্জিন হয় তেনেহ'লে ভাল। বোলে মই কিবা এটা বস্তু 100 টকাত চেল কৰিছোঁ, তেতিয়াহ'লে মই 10 টকা প্ৰফিট পাইছোঁ। অ'কে, দিছ ইজ কল্ড অপাৰেটিং প্ৰফিট মাৰ্জিন। তাৰপিছত আদাৰ ইনকাম, কোম্পানীটো আৰু বেলেগ কিবা কাম কৰি কিমান ইনকাম কৰিছে, ইণ্টাৰেষ্ট কিমান পাইছে, ডিপ্ৰিচিয়েশ্যন কিমান পাইছে। তাৰপিছত প্ৰফিট বিফৰ টেক্সত প্ৰত্যেকটো কোৱাৰ্টাৰত চাওক লগাতাৰ বাঢ়ি গৈ আছে। নেট প্ৰফিট চাওক, সেইটো কৰোণাৰ কাৰণে সেইটো 3 মাহত কম, তাৰপিছত চাওক ধুনীয়াকৈ বাঢ়ি গৈ আছে
তাৰপিছত EPS মানে আৰ্নিং পাৰ শ্বেয়াৰ, প্ৰত্যেকটো শ্বেয়াৰে কিমান পইচা ইনকাম কৰিছে, দিছ ইজ কল্ড EPS। অ'কে, তাৰপিছত এইখিনি মই দেখালোঁ কোৱাৰ্টাৰলি ৰিজাল্ট। মই দিয়া যিমানবোৰ প্ৰফিটৰ কথা ক'লোঁ প্ৰত্যেক 3 মাহৰ মূৰে মূৰে চাওক, জুন 2020, ছেপ্টেম্বৰ 2020 মানে কোৱাৰ্টাৰলি গোটেই প্ৰফিট লছ। তাৰপিছত যদি এনুৱেলি চাব বিচাৰোঁ 2012 পৰা চাওক 13, 14, 15 কিমান আছে হয়নে? তো এইফালে চাওক 2020ত কিমান কৰিছিলে 21,000 crore চেলছ কৰিছিলে। তাৰপিছত 2023ত কিমান হ'ল, কনচিষ্টেণ্টলি কোম্পানীটোৰ চেলছ গ্ৰোথ বাঢ়ি গৈ আছে। অ'কে, কোম্পানীটো চাওক ক্ৰমান্বয়ে বাঢ়ি গৈ আছে। এক্সপেন্সেছো তেনেদৰে বাঢ়ি গৈ আছে কিন্তু। তাৰপিছত অপাৰেটিং প্ৰফিট মাৰ্জিন কিমান পাৰ্চেণ্টকৈ গৈছে চাওক, 10%ৰ ওপৰত। কম্পাউণ্ড চেল গ্ৰোথ 10 বছৰত 15%কৈ চেল গ্ৰোথ কৰিছে, 5 বছৰত 20%কৈ। অ'কে, তাৰপিছত কম্পাউণ্ড প্ৰফিট গ্ৰোথ, প্ৰফিট কিমান গ্ৰোথ কৰিছে 16%, 15, 24%, 30%কৈ প্ৰফিট গ্ৰোথ কৰিবলৈ সক্ষম হৈছে। তাৰপিছত আহিলে ষ্টক। আমি যে ইমানবোৰ চাই আছোঁ, কিয় চাই আছোঁ, আমি প্ৰফিট জেনেৰেট কৰিবলৈ, আৰু এইটো হৈছে ষ্টক প্ৰাইচ CAGR। CAGR মানে হৈছে কম্পাউণ্ড এনুৱেল গ্ৰোথ ৰেট। আৰু কম্পাউণ্ডিং মানে কি, যোনে হয়তো জানে তেওঁলোকে ভালদৰে গম পাব কম্পাউণ্ড মানে কি আৰু কেনেদৰে কম্পাউণ্ডে কাম কৰে। 10 বছৰত মানে প্ৰত্যেকটো বছৰত, ঠিক আছে, এই কোম্পানীটোৱে 30%কৈ প্ৰফিট দিছে। 30%কৈ দিব হ'লে 3 বছৰত 90%, ঠিক আছে, 3 বছৰত অলমষ্ট পইচা ডাবল কৰি দিছে। আৰু 5 বছৰত যদি চাই 28%কৈ CAGR দিছে, কম্পাউণ্ড এনুৱেল গ্ৰোথ ৰেট, আৰু 3 বছৰত 41%কৈ, আৰু 1 বছৰত, এইটো বছৰত 18% ৰিটাৰ্ণ দিছে। তো এইখিনিলৈকে গম পালে ষ্টক এটা কেনেকৈ এনালাইচিছ কৰা হয়। আৰু তাৰপিছত আহিলে বেলেঞ্চ শ্বীট। বেলেঞ্চ শ্বীটত আপোনালোকে কোম্পানী শ্বেয়াৰ কেপিটেল, ৰিজাৰ্ভ, বৰয়িং, লাইবিলিটি, কোম্পানীটোৰ নামত কিমান ধাৰ আছে, কিমান লোন লৈছে, লাইবিলিটি, এইবোৰ ফিক্স এছেট, আদাৰ এছেট, ইনভেষ্টমেণ্ট, এই কথা গম পোৱা যায়। টোটেল এছেট কিমান, টোটেল লাইবিলিটি কিমান, সেই কথাখিনি গম পোৱা যায় এই বেলেঞ্চ শ্বীটত। তাৰপিছত শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ, প্ৰমোটাৰ হোল্ডিং চাওক 2020 চনৰ পৰা যদি ইয়েৰলি চাব যাওঁ, প্ৰমোটাৰ হোল্ডিং চাওক, FII, DII, গভৰ্ণমেণ্ট, পাব্লিক, কোনে কিমান পাৰ্চেণ্ট ষ্টেক অ'ন কৰে এই কোম্পানীটোক চাব পাৰে। অ'কে, তো এনেকৈ এটা ষ্টক এনালাইচিছ কৰা হয়। আৰু তাৰপিছত এনালাইচিছ কৰাৰ পিছত আহিব চাৰ্ট পেটাৰ্ণ, ঠিক আছে। এই যদি 1 বছৰত চাওঁ, মাৰ্চৰ 2023ত কোম্পানী এটা শ্বেয়াৰৰ দাম আছিল 2300 টকা। অ'কে, বৰ্তমান সময়ত যদি চাওঁ এটা শ্বেয়াৰৰ দাম পায় 3100, ঠিক আছে। মই 2023 মাৰ্চ, বৰ্তমান 2300 টকা শ্বেয়াৰটো 3100 পালে। মই এতিয়া এই শ্বেয়াৰটো ভাল যদিও 3100ত মই যদি ইনভেষ্ট কৰোঁ, ইট ইজ গুড টাইম টু বাই দিছ ষ্টক। এইটোও চাব লাগিব যে এইখিনি টাইমত যদি মই ইনভেষ্ট কৰোঁ, তো এইটো ভাল সময় নে এই ষ্টকটোত ইনভেষ্ট কৰা। ষ্টকটো শ্বেয়াৰ প্ৰাইচ বেছিয়ে ভাগি গ'ল নেকি, বা শ্বেয়াৰ প্ৰাইচ বেছিয়ে আপ গ'ল নেকি। এতিয়া যদি মই ইনভেষ্ট কৰোঁ, তো 2500টো যদি আহে তেনেহ'লে মোৰ লছ। কিন্তু মোৰ লছ তেতিয়াহে হ'ব যেতিয়া মই বুক কৰিম, ঠিক আছে। যেতিয়ালৈকে মই লছ বুক নকৰোঁ তেনেহ'লে মোৰ লছ হোৱা নাই। অ'কে, তো যদিহে মই সেইকাৰণে সদায় ডিপ কাৰেকশ্যনত বা 2300ত যোনে ইনভেষ্ট কৰিছিলে তেওঁ এতিয়া প্ৰফিট পাই আছে। তো এইবোৰ কথাও অকণমান চাব লাগে। ছাপৰ্ট এণ্ড ৰেজিষ্টেন্স, ক'ত মই ইনভেষ্ট কৰিলে ভাল হয় তাৰ কথা চাব লাগে। এনেকৈ কোম্পানী এটা ইনভেষ্ট কৰিবলৈ ফাণ্ডামেণ্টেলি এনালাইচিছ কৰা হয়। ভিডিঅ'টো চাই হয়তো শ্বেয়াৰ মাৰ্কেটত কেনেকৈ এটা শ্বেয়াৰৰ ফাণ্ডামেণ্টেল এনালাইচিছ কৰা হয় হয়তো বুজি পাইছে। আৰু ইমান টান নহয়, যদিহে অকণমান বুজি শুনি ইনভেষ্ট কৰা হয় তেনেহ'লে বহুত সহজ। এনেধৰণে ফাণ্ডামেণ্টেল এনালাইচিছ কৰি যিকোনো এটা ষ্টকত ইনভেষ্ট কৰিব পাৰি। হোপ আজি ভিডিঅ'টো চাই ভাল পালে। যদিহে ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।